ঠিকনা সলনি হ'ব ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়ৰ। বেলতলালৈ স্থানান্তৰিত হ'ব মুখ্য কাৰ্যালয়। 8 অক্টোবৰত মুকলি হ'ব নৱনিৰ্মিত কাৰ্যালয়। সুউচ্চ ভৱনটো উদ্বোধন কৰিব ৰাষ্ট্ৰীয় অধ্যক্ষ জেপি নাড্ডাই। অতীত হোৱাৰ দিশে হেঙেৰাবাৰী ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয় বাজপেয়ী ভৱন। 2012 চনৰ 12 মে'ত উদ্বোধন কৰা হৈছিল বিজেপিৰ হেঙেৰাবাৰীৰ ৰাজ্যিক মুখ্য কাৰ্যালয়। গেৰুৱা দলটোৱে ৰাজ্যত দুবাৰকৈ চৰকাৰ গঠন কৰিবলৈ সক্ষম হৈছিল বাজপেয়ী ভৱনৰ পৰাই। এতিয়া ঠিকনা সলনি কৰি নতুনকৈ নিৰ্মাণ কৰি থকা হৈছে ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়। মহানগৰীৰ বেলতলাৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে 4 বিঘা মাটি সামৰি আটকধুনীয়াভাৱে নিৰ্মাণ কৰি উলিওৱা হৈছে সুউচ্চ বিজেপিৰ নৱনিৰ্মিত কাৰ্যালয়টো। 7 মহলীয়া এই ভৱনটো। VIP VVIPৰ বাবে বিশেষ কক্ষ নিৰ্মাণ কৰা হৈছে। এতিয়া আহল বহল প্ৰেক্ষাগৃহ। 28টাকৈ কোষৰ বাবে থাকিব সুকীয়া কক্ষ। 8টা মৰ্চাৰ বাবেও থাকিব কক্ষ। বিষয়ববীয়াসকলৰ বাবেও থাকিব নিজা নিজা কক্ষ। থাকিব সুকীয়া সুকীয়া সভা কক্ষ। ইতিমধ্যে প্ৰতিটো কক্ষতে সংলগ্ন কৰা হৈছে CCTV। দেশৰ ভিতৰতে প্ৰথম আৰু আটকধুনীয়া সুউচ্চ এই ভৱনটো 8 অক্টোবৰত উদ্বোধন কৰিব গৃহমন্ত্ৰী অমিত শ্বাহৰ লগতে ৰাষ্ট্ৰীয় অধ্যক্ষ জেপি নাড্ডাই। 8 অক্টোবৰত আমি ভাৰতীয় জনতা পাৰ্টীৰ অসম প্ৰদেশৰ কাৰ্যালয় আমি উদ্বোধন কৰিম। আমাৰ ৰাষ্ট্ৰীয় সভাপতি জেপি নাড্ডা ডাঙৰীয়া থাকিব, গৃহমন্ত্ৰী অমিত শ্বাহ থাকিব, আৰু দেশৰ ভিতৰতে এটা অত্যন্ত ভব্য সুন্দৰ কাৰ্যালয় আমাৰ অসম প্ৰদেশত নিৰ্মাণ হৈছে। তাৰ বাবেও মই আজিৰ দিনটোতে আমাৰ সমূহ কাৰ্যকৰ্তাক 8 অক্টোবৰৰ বাবে মই নিমন্ত্ৰণ জনাইছোঁ। মই প্ৰত্যেক সভাতে কওঁ, আমাৰ কাৰণে 4টা ক বহুত ইম্পৰ্টেণ্ট হয়, যে প্ৰথম ভাৰতীয় জনতা পাৰ্টীৰ বাবে ইম্পৰ্টেণ্ট হ'ল কাৰ্যকৰ্তা। কাৰ্যকৰ্তা নিৰ্মাণৰ বাবেই আমাৰ সংগঠন। কাৰ্যকৰ্তাৰ লগত আমাৰ কাৰ্যসূচী, ৰাষ্ট্ৰ নিৰ্মাণ হৈছে আমাৰ আটাইতকৈ ডাঙৰ কাৰ্যসূচী। তাৰ পিছত আমাৰ আহে কাৰ্যালয়, আৰু কাৰ্যালয়ৰ পিছত আমাৰ আহে কোষ। উল্লেখ্য যে দেশৰ ভিতৰতে পোনপ্ৰথমতে অসমত নিৰ্মাণ কৰা হৈছে বিশাল কাৰ্যালয়টো। ভিডিঅ' জাৰ্নেলিষ্ট মনমোহনৰ সহযোগত দীপাংকৰ মেধি, ৰিপৰ্ট, অসম লাইভ 24।